ঘটনাটো মানে এতিয়া আমি ৰাতিপুৱাহে গম পাইছোঁ। ফোনত কৈছে ঘৰৰ চলাজনে যেনেকৈ পৰি পেলাই মৰি আছে। বাকীখিনি বাৰু আমি নাজানো কেনেকৈ কি হৈছে, কিন্তুতো এইটো সন্দেহ এটা হৈছে আৰু, মানে এইটোতো সি নিজে মৰা নাই, কোনো মাৰিছে বুলি সন্দেহ এটা মই মানে ভাবিছোঁ আৰু। কিন্তু তাতো মাইকীজনীৰ ওপৰতো মানে মাইকীজনী 7 বাৰলৈকে পলাই গৈছে বেলেগ এটা মতালৈ। তাৰপিছত এতিয়া সেই বেলেগ এটা মতালৈ পলাই যাওঁতে সি 7 বাৰ নিজৰ মাইকীজনীক ঘূৰাই আনিছে, ঘূৰাই আনি সেই তেনেকৈ চলি আছিলে। গতিকে সন্দেহটো থাকিবই গেলিডৰ ৰূপে পুলিন কলিতা মোৰ নিজৰ দাদা হয়। সন্দেহটোতো সম্পূৰ্ণ আছে, কাৰণ সি মৰিবলগীয়া হোৱাহেঁতেন চবেই মানে আগতে মৰিলে নাই, কাৰণ সি যিমানখিনি লাজ পাইছে নিজৰ মাইকী যে 7 বাৰলৈকে পলাই গৈছে, পলাই যোৱাৰ পিছত সি আকৌ ঘূৰাই ঘূৰাই আনিছে, মানুহৰ আগত কিমান লজ্জিত হৈছে। মৰিম বুলি কোৱা সি আগতে মৰি পাৰিলে, ফেৰাই দিব লাগিব। গতিকে পলাই যোৱা ল'ৰাজন ওচৰৰে, সিওতো বিয়া পতাই বোলে, সেই তেনেকুৱা কথাবোৰ। গতিকে সন্দেহটো থাকিবই ন, গতিকে মই তেনেকৈহে কওঁ আৰু। ঘটনাটো মানে এতিয়া আমি ৰাতিপুৱাহে গম পাইছোঁ। ফোনত কৈছে ঘৰৰ চলাজনে যেনেকৈ পৰি পেলাই মৰি আছে। বাকীখিনি বাৰু আমি নাজানো কেনেকৈ কি হৈছে, কিন্তুতো এইটো সন্দেহ এটা হৈছে আৰু, মানে এইটোতো সি নিজে মৰা নাই, কোনোবাই মাৰিছে বুলি সন্দেহ এটা মই মানে ভাবিছোঁ আৰু। কিন্তু তাতো মাইকীজনীৰ ওপৰতো মানে মাইকীজনী 7 বাৰলৈকে পলাই গৈছে বেলেগ এটা মতালৈ। তাৰপিছত এতিয়া সেই বেলেগ এটা মতালৈ পলাই যাওঁতে সি 7 বাৰ নিজৰ মাইকীজনীক ঘূৰাই আনিছে, ঘূৰাই আনি সেই তেনেকৈ চলি আছিলে। গতিকে সন্দেহটো থাকিবই গেলিডৰ ৰূপে পুলিন কলিতা মোৰ নিজৰ দাদা হয়। সন্দেহটোতো সম্পূৰ্ণ আছে, কাৰণ সি মৰিবলগীয়া হোৱাহেঁতেন চবেই মানে আগতে মৰিলে নাই, কাৰণ সি যিমানখিনি লাজ পাইছে নিজৰ মাইকী যে 7 বাৰলৈকে পলাই গৈছে, পলাই যোৱাৰ পিছত সি আকৌ ঘূৰাই ঘূৰাই আনিছে, মানুহৰ আগত কিমান লজ্জিত হৈছে। মৰিম বুলি কোৱা সি আগতে মৰি পাৰিলে, ফেৰাই দিব লাগিব। গতিকে পলাই যোৱা ল'ৰাজন ওচৰৰে, সিওতো বিয়া পতাই বোলে, সেই তেনেকুৱা কথাবোৰ। গতিকে সন্দেহটো থাকিবই ন, গতিকে মই তেনেকৈহে কওঁ আৰু।